ইয়াৰ পৰাই জোন দেখা যায়। ইমান খৰচ কৰি চন্দ্ৰলৈ যাবলৈ কি প্ৰয়োজন? পাকিস্তানৰ মন্ত্ৰীৰ ঠাট্টা। চন্দ্ৰযান তিনি সফল উৎক্ষেপণৰ পিছতে আমেৰিকা, চীন, ইউৰোপ, ৰাছিয়াকে ধৰি বহু মহাকাশ সন্থাই শুভেচ্ছা জনাইছে ইছৰোক। পাকিস্তানৰ প্ৰাক্তন মন্ত্ৰী ফাৱাদ চৌধুৰীয়েও ভাৰতীয় বিজ্ঞানী আৰু ইছৰোক জনাইছে অভিনন্দন। কিন্তু ইয়াৰ মাজতেই তেওঁ এটা পুৰণি ভাষণ ভিডিঅ' ভাইৰেল হৈ পৰিছে, য'ত পূৰ্বৰ চন্দ্ৰযান অভিযান সম্পৰ্কত নিজৰ মতামত দিয়া দেখা গৈছিল তেওঁ। ইমৰান খানৰ চৰকাৰৰ দিনত দেশখনৰ বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰী হৈ থকাৰ সময়তে তেওঁ কৰিছিল এই মন্তব্য। তেওঁ এনে শিশুসুলভ বক্তব্য দিছিল যে পাকিস্তানৰ জনসাধাৰণৰ লগতে সমগ্ৰ বিশ্বই তেওঁক হাঁহিছিল। পাকিস্তানৰ এটা ব্যক্তিগত টিভি চেনেলৰ সৈতে হোৱা এক সাক্ষাৎকাৰত যেতিয়া তেওঁক চন্দ্ৰযানৰ বিষয়ে সোধা হৈছিল, তেতিয়া তেওঁ কয় যে আমাৰ বিজ্ঞান আৰু প্ৰযুক্তি মন্ত্ৰণালয়ৰ দৃষ্টিভংগী বেলেগ, সময় নষ্ট কৰাৰ প্ৰয়োজন নাই, আমি চন্দ্ৰক খালী চকুৰে চাব পাৰোঁ, তাৰ অৱস্থান আমি জানো, কেতিয়া উদয় হয় আৰু কেতিয়া অস্ত যায় আমি জানো, গতিকে ইমান কষ্ট আৰু খৰচ কৰাৰ কি প্ৰয়োজন? চন্দ্ৰযান দুই অভিযানৰ আংশিক বিফলতাৰ পাছতো ভাৰতক সমালোচনা কৰিছিল ফাৱাদ চৌধুৰীয়ে। অৱশ্যে চন্দ্ৰযান তিনি অভিযানত তেওঁ এতিয়া অভিনন্দন জ্ঞাপন কৰিছে। ফাৱাদ চৌধুৰী ইমৰান খান চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগৰ মন্ত্ৰী আছিল। তেওঁ শেহতীয়াকৈ লিখিছে যে চন্দ্ৰযান তিনি উৎক্ষেপণৰ বাবে ভাৰতীয় মহাকাশ আৰু বিজ্ঞানী সমাজলৈ অভিনন্দন। এই মন্তব্য কৰাৰ পিছতে ফাৱাদ চৌধুৰীয়ে সকলোকে স্তম্ভিত কৰি তুলিছে তেওঁৰ এই বিশেষ মন্তব্যই। ইণ্টাৰনেশ্যনেল ডেস্ক, টাইম 8।